হেল্ল' গাইছ, মোৰ অন্য এটা ভিডিঅ'ত সকলোকে ৱেলকাম জনাইছোঁ। মই এটা গৈছোঁ কলেজলৈ। মই এটা গাড়ী পাই গ'লোঁ। কলেজলৈ বুলি গৈছোঁ। প্ৰথমবাৰ টাইমত গাড়ীখন পালোঁ আজি ৰখি থাকিবলগীয়া নহ'ল। ইয়াৰ কলেজলৈ বুলি গৈ আছোঁ এতিয়া মই। অলপ সময় তিতাবৰত তিনিআলি পালোহি মই। আপোনালোকৰ কলেজৰ ছুটী পিছত লগ পাই আছোঁ প্ৰায়। মই এতিয়া গৈ আছোঁ PRI স্কুললৈ। আজি টুৰিজিমৰ হোষ্টেলত চাৰ্টিফিকেট দিব, সেইকাৰণে আজি কলেজৰ পৰা চাব ছুটী ল'লোঁ। অলপ সময় পাছত মাধৱপুৰ স্কুল পৰা হয়। এইখনেই হ'ল মাধৱপুৰ স্কুল, পদ্মনাভৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়। আজি স্কুললৈ এনেই হ'ল, কাৰণ অফিচৰ পৰা মানুহজন নাহিল, সেইকাৰণে চাৰ্টিফিকেট নিদিয়ে বোলে আজি বেলেগ নে দিব। আজি এনেই হ'ল, টাইম লছ হৈ গ'ল আজি। অলপ পিছত ৰজাভাৰ তিনিআলি পাওঁ। পিছপিনে লগৰকেইটা আহিছে চাওকচোন। আপোনালোকক হাই বুলি কৈছে, প্লিজ লাইক এটা কৰি দিব সিহঁতৰ কাৰণে। আধা ৰাস্তাতে বৰষুণ দিলে, গোটেই ৰাস্তাটো তেতিয়া অহা লেখীয়া হৈছে আজি। টিপচিপকৈ বৰষুণ দি আছে। আজি ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক এটা কৰি দিব আৰু কমেণ্ট এটা কৰি দিব। আপোনালোকে ভিডিঅ' চাই কিন্তু লাইক নকৰে, প্লিজ লাইক এটা কৰি দিব। বাই বাই। আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ।